ইটিভি ভাৰতৰ নিউজ টাইমলৈ স্বাগতম। চাওঁ দিনটোৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। দেশৰ 13খন ৰাজ্যৰ 88টা সমষ্টিত আজি শান্তিপূৰ্ণভাৱে সমাপ্ত হ'ল লোকসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। 72.63% ত্ৰিপুৰাত সৰ্বাধিক ভোটগ্ৰহণ হোৱাৰ বিপৰীতে 52.64% সৰ্বনিম্ন ভোটগ্ৰহণ হয় উত্তৰ প্ৰদেশত। অসমৰ 5 সমষ্টিত আজি সম্পন্ন হয় লোকসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। 77,09,276 ভোটাৰে ইভিএমত বন্দী কৰিলে 61 প্ৰাৰ্থীৰ ভাগ্য। ইভিএমত বন্দী হ'ল অসমৰ কেইবাজনো হেভিৱেট প্ৰাৰ্থীৰ ভাগ্য। ভাগ্য ওলমি থাকিল দিলীপ শইকীয়া, পৰিমল শুক্লবৈদ্য, সুৰেশ বৰা, প্ৰদ্যুৎ বৰদলৈ, দুৰ্গা দাস বড়ো, আমিনুল ইছলামকে ধৰি বহুকেইজন হেভিৱেট প্ৰাৰ্থীৰ। ভোটাধিকাৰ সাব্যস্ত কৰিব নোৱাৰি জুৰীয়া আৰক্ষী থানাত এজাহাৰ দাখিল 30 বঞ্চিত ভোটাৰৰ। ভোটাৰ তালিকাত তেওঁলোকক মৃত সজোৱাত ভোটদানৰ পৰা বঞ্চিত হ'বলগীয়া হয় এইসকল লোক। লাখুটিৰ ওপৰত ভৰ দি আজি ভোটাধিকাৰ সাব্যস্ত কৰিলে ৰাজ্যৰ প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰ বৰুৱাই। জ্যেষ্ঠ নাগৰিকৰ বাবে থকা সুবিধাৰ পৰা বঞ্চিত হৈ ভোট দিবলৈ আহি গছৰ তলতে বহি অপেক্ষা কৰিবলগীয়া হ'ল বৰ্ষীয়ান নেতাগৰাকীয়ে। এইবাৰৰ নিৰ্বাচনত বিজেপিৰ বিপৰ্যয়ৰ আশংকা কৰিছে জ্যেষ্ঠ বিজেপি নেতা ৰাজেন গোহাঁয়ে। দলটোৰ বিপৰ্যয় হলে ৰাজ্যিক সভাপতিসহ দলটোক নেতৃত্ব দিয়াসকলে জবাব দিব লাগিব বুলিও হুংকাৰ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰীজনৰ। বৰপেটা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী দীপ বায়নৰ হৈ প্ৰচাৰ চলাবলৈ শনিবাৰে অসমলৈ আহিব কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গে। আনহাতে 2 মে'ত ধুবুৰীত ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ চলাব কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে। লাডাখৰ লেহ জিলাৰ ৱাৰ্চিত কেৱল এটা পৰিয়ালৰ বাবে স্থাপন কৰা হয় এটা ভোটকেন্দ্ৰ। কেন্দ্ৰীয় শাসিত অঞ্চলটোত 15,000 ফুট উচ্চতাত আন এটা ভোটকেন্দ্ৰ স্থাপন কৰিছে নিৰ্বাচন আয়োগে। নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰাৰ পাছতে ভোটগ্ৰহণ কেন্দ্ৰত হঠাতে মৃত্যু 80 বছৰীয়া এগৰাকী বৃদ্ধৰ। ৰাজস্থানৰ ভিলৱাৰা চহৰৰ সমীপৰ এটা ভোটগ্ৰহণ কেন্দ্ৰত আজি সংঘটিত হয় এই অঘটন। অধিক বাতৰিৰ বাবে লগ ইন কৰক www.etvbharat.com।